নহয়, মিয়াৰ পাচলিটো বাধা। এবাৰ খাৰুপেটিয়াৰ পাচলিত খিলঞ্জীয়াৰ প্ৰতিবন্ধকতা। চিপাঝাৰৰ বজাৰত বহিৰাগত বেপাৰীক পাচলি বিক্ৰীত বাধা। খিলঞ্জীয়া ব্যৱসায়ীৰ বাহিৰে আন ব্যৱসায়ীক দেও মৰণৈ সাপ্তাহিক বজাৰত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ সিদ্ধান্ত লৈছে স্থানীয় লোকে। বহিৰাগত ব্যৱসায়ীয়ে বজাৰখনত বিক্ৰী কৰিব নোৱাৰিব শাক পাচলি। থলুৱা মানুহৰ এটা আবেগ আহিছে, যিসকল সন্দেহজনক নাগৰিক তেখেতসকলৰে কোনোবা কোনোবাই চব্জি বেপাৰ কৰিব, হাঁহখিনি হয়তো দুষ্কাৰ্যত জড়িত হোৱা নাই, কিন্তু তেওঁলোকৰেই এচামে দুষ্কাৰ্যত জড়িত হোৱাৰ কাৰণে সমগ্ৰ অসমত এই বাতাৱৰণটো সৃষ্টি হৈছে। বহিৰাগতক নিষিদ্ধ কৰাৰ পিছতে দেওমৰণৈ বজাৰত দেখা গৈছে খাৰুপেটীয়া ব্যৱসায়ী হেৰেঙা উপস্থিতি। উল্লেখ্য যে খাৰুপেটীয়া বালুগাঁও বজাৰৰ পৰাই দৰঙৰ বিভিন্ন সাপ্তাহিক বজাৰলৈ ৰপ্তানি কৰা হয় পাচলিসমূহ। আমি সন্দেহ কৰা মানুহখিনি যিখিনিক বাধা দিয়া হৈছে তেওঁলোকৰ মূলৰ মানুহখিনি অহা নাই, চব্জিখিনি তেওঁলোকেই ছাপ্লাই দিয়ে। আমাৰ হঠাৎ ইমান স্থানীয় এলেকাত শাক পাচলিৰ উৎপাদন হোৱা নাই, আমি সকলোৱে ঘৰে ঘৰে নিজৰ প্ৰয়োজনীয়খিনি যদি উৎপাদন কৰিব পাৰোঁ তেওঁলোক অট'মেটিকেলি অহা বন্ধ হ'ব। ইফালে মিয়াৰ মাছ বৰ্জনৰ সময়তে শিৱসাগৰলৈ আহিল নগাঁৱৰ মাছ। চতুৰ্থ দিনা শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ আহিল নগাঁৱৰ খিলঞ্জীয়াৰ 5 কুইণ্টেলকৈ মাছ। শিৱসাগৰত থলুৱা মাছেৰে চাহিদা পূৰণৰ চেষ্টা হেমন্ত কুমাৰ নাথ নামৰ এগৰাকী মৎস্য ব্যৱসায়ীৰ। মই প্ৰথম মাছ আনিছোঁ, মই 5 কুইণ্টেল মাছ আনিছোঁ। নগাঁও ডিষ্ট্ৰিক্টত বহুতো খিলঞ্জীয়া লোকৰ মাছৰ ব্যৱসায় আছে, গতিকে আমি চিন্তা কৰিছোঁ তেখেতলোকে যিহেতু মাছ নানে, গতিকে আমি খিলঞ্জীয়া হৈ আমি অসমীয়া মানুহ, আমি অসমত মাছ কিয় বেচিব নোৱাৰিম, সেই হিচাপে মই আজি শিৱসাগৰলৈ মাছ লৈ আহিছোঁ। লৈ আহি 5 কুইণ্টেল মাছ মই বেছি এইমাত্ৰ সমাপ্ত কৰিছোঁ। নগাঁৱৰ মিয়া মাছ ব্যৱসায়ীয়ে ক্ষমা খোজাৰ পিছতো আমগুৰিত একাংশ জাতীয় সংগঠনে বন্ধ কৰি ৰাখিছিল নগাঁৱৰ মাছৰ আমদানি। নগাঁৱৰ মাছ বাদ দি আন বিকল্পৰো চিন্তা চৰ্চা কৰিছে শিৱসাগৰৰ মৎস্য ব্যৱসায়ীয়ে। যিহেতু এতিয়া মাছখিনি বৰ্জন কৰা হৈছে নগাঁৱৰ মাছখিনি, মানে গতিকে মানুহটো চলিব লাগিব, খাব লাগিব ন, এই উদ্যোগটো মানে বহুতখিনি মানুহ জড়িত হৈ আছে, বহুত হাজাৰ হাজাৰ মানুহ জড়িত আছে, শ বুলি নহয় হাজাৰ মানুহ জড়িত আছে। খিলঞ্জীয়া উৎপাদন কৰিব লাগে, আমি আগবাঢ়ি আহিব লাগে, আমি সকলোৱে মৎস্য উৎপাদন কৰিবলৈ সকলো চলিব লাগে ভালকে। নগাঁৱৰ আন আন খিলঞ্জীয়া মৎস্য ব্যৱসায়ীসকলকো উজনিলৈ মাছ যোগানৰ বাবে আহ্বান জনাইছে শিৱসাগৰৰ ব্যৱসায়ীয়ে। মাছক লৈ চৰ্চা তুংগত থকাৰ সময়তে মাছ ব্যৱসায়ক লৈ উদ্যমী হৈ উঠিছে খিলঞ্জীয়া মাছ ব্যৱসায়ী। উত্তৰ গুৱাহাটীত একাংশ লোকে দেখুৱাইছে অসমীয়া গিৰি। উত্তৰ গুৱাহাটী লেঙাত 200 বিঘাৰো অধিক ভূমিত মৎস্য উৎপাদন কৰিছে যোৰহাটৰ কনক গগৈয়ে। সম্পূৰ্ণ জৈৱিক উপায়েৰে মাছ পুহি গুৱাহাটীৰ বজাৰত মাছ যোগান ধৰি আহিছে কনক গগৈয়ে। কনক গগৈ বুলি কোৱা তেখেতৰ ঘৰ যোৰহাটত, তেখেতে প্ৰায় 200-300 বিঘা মাটিত ইয়াত পুখুৰী বনাই থৈছে, য'ত নেকি অসমৰ মানুহে মাছ খাই শেষ কৰিব নোৱাৰিব বুলি কওঁ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।